Hello everybody and welcome back to the channel. So as you know from the previous video, the damage of the crash case and the sub case. So agor video to last video to gom pala to damage to sorry fele nai. Eitu side ase. To ei damage asle eitu then damage asile eitu beka ha actually eitu khulibo libo. Ekita damage hol. তো বৰ্তমান এতিয়া কৰা কি যায় এইটা খোলা যায় খুলি চাও কি হয় দেন মই ভাবিছো মই নিউ কেনেকে বাইকখন এটো তো খুলিবলৈ দিগদাৰ হ'ব তো এটো ওয়েল্ডিং কৰিব লাগিব বাইকখন নি কিনে এটো এক কাম কৰি তো লুজ কৰি কিনে মই ডাইৰেক্ট চলাই লৈ যাম বাইকখন বেষ্ট হেতু ঠিক আছে ওকে তো এটো বৰ্তমান খুলি লও ফাৰ্ষ্টে দেন ডাইৰেক্ট ওয়েল্ডিং দোকানলৈ যামগে তো খোলা হৈ গ'ল এতিয়া ওয়েল্ডিং কান যাও পুৰা সিধা খলে হৈ যাব সাগে মানে ইয়াত সাপোৰ্টটো নিদিলে আকৌ তল বস্তুটো তলত ভেজাটো খাই গ'ল নে বস্তুটো লোড ল'ব নোৱাৰিলে মানে নট কিটালে জোৰটো গছি গ'ল মানে গাৰ্ডডালে জোৰটো লৈ নচলে মানে তাৰমানে আজা সাইডত আছে ন আৰে কালিও আহিছিল না দেখা বৰষুণে দিব পাই কলা কৰি খোলাটো খুলিলো লগাওঁতে যোনটো ফাটিছে ন একদম মানে হাত চাত দুখ পাই গৈছোগে মানে একেবাৰে বৰষুণ দি দিলে বিষাইছেও কিন্তু বস্তুটো এতিয়াও গম পোৱা নাই কেনেকৈ কি হয় মানে খুলিটো ল'লোঁ হয় মিলা নাই মানে এতিয়া সেইটো কাৰণে লগাওঁতে খুব চাৰ্জ লৈ ল'লে এতিয়া গম পাইছোঁ ইফালেও নিমিলিছে কাৰ্টিক দাই কাটা নিচিনাকৈ কাটি জয়েন কৰি ইয়াতে কাটি জয়েন কৰি বস্তুটো এনেকুৱাকৈ কাটি জয়েন কৰি মিলাই দিওঁ আৰু টাইমটো বাচি যাব এনেই মাথা মাৰি থকাতকৈ কাৰেণ্ট নাই নি তলৰটো ঠিকে আছে এই ওপৰটো কাটি কিনে সেইটো এনেকুৱা ডোখৰত কাটি তাৰপিছত বস্তুটো এনেকৈ অলপ টাৰ্ণ কৰি কিনে উঠাই দিব লাগিব তেতিয়া ফুটাকেইটাত বহিলে হয় আৰু ডাইৰেক্ট কাটি দিয়ক মই ভাবি থাকি লাভ নাই সেইটো সুমিয়াই ল'ব এইটো সুমিয়াই লওক প্ৰথমতে কোনোবা এটা সুমিয়াই লওক সোমালে ন ছাৰ ৰ'ব সেইটো অলপ নামিব তলৰটো তাৰমানে আপোনাৰ যোনটো ভিতৰত সেইডাল আছে যে সেইডালো অলপ মানে এনেকৈ উঠিব মানে তললৈ ওপৰলৈ সেইডালটো সেই জইণ্টটোত বেকা বেকি কৰিলেই হৈ যাব বাৰু আপুনি এইটো লগাওক বাৰু এইটো অলপ নামিব তলৰটো অলপ অলপ নামিব বস্তুটো মাৰি দিয়ক নহ'লে নহয় এইটো এনেকৈ হেঁচিলে উঠি যাব নহয় অলপ চাওক বাৰু এই তলত আছে ফুটত ৰ'ব দেই নামিব আপুনি তাত থৈ নামাই দিয়কচোন হেৰিকৈ হেঁচি দিয়ে এনেকৈ এইটো ঠিক আছে একদম ঠিক আছে একদম জেগাত আছে সেইডাল পাক খাব ন সেই বস্তুটো মিলাব লাগে যে কেনেকৈ হয় কেনে ককাই বাইক কলেজা খাই দিব কিবা হ'লে মিলিছে না বস্তুটো
হ'ল হ'ল একেবাৰে এই জোখটো লৈ ল বিটকে হেৰি কাৰণে জোৰ দিব পৰাকৈ অঁ এইটো মাৰ্কিং নকৰোঁ এতিয়া পূৰা চিধা লাগিছে পূৰা চিধা হৈ গ'ল এতিয়া ছাপৰ্টটো ভালকৈ পাব ন এতিয়া পৰোঁতে এইটো বেকাৰ হৈছিলে এইটো এই তলত নট লগোৱা সেইটো আজি মুঠতে চবেই ভৰাইছে আৰু মুঠতে কাৰেণ্টটো গুচি গ'ল পথনীয়া হৈ যাব বস্তুটো অকল ভৰাই আছে দিনটো আজি চবেই এইটোহে আছে আৰু পিছফালে বস্তু লগাব আছে হয়নে অলপকৈ এইটো লগোৱা হৈ গ'ল ছাপৰ্টৰ কাৰণে তাতে ভাঙি নাযায় অলপ চাইজটো খেলি মেলি আছে সেইটো ইয়াত এনেকৈ লগাই লো ছাপৰ্টৰ কাৰণে বঢ়িয়া কাৰোবাক যদি লাগে এনেকুৱা তেতিয়া মই পাৰ্চনেলি বনাই দিব পাৰিম কাৰণ আমাৰ বাইকখনৰ চাইজ আমাৰতো অলমষ্ট 6,000 to 7,000 খৰচা হৈ গ'ল চব মিলাই কিনে কাৰোবাক যদি লাগে মই বনাই দিব পাৰিম ছেম টু ছেম একজেক্ট চাইজত আৰু এইটোতকৈ পাৰফেক্টকৈ বনাই দিম কাৰণ এইটো অলপ খেলি মেলি হ'লতো চ' ডেটছ ইট এতিয়া প্ৰেক্টিছ কৰি কিনে বস্তুটো চাওঁৱে কিমান পাৰফেক্ট আছে গাৰ্ড বনোৱাৰ পাছত অলপ পাৰফৰ্মেঞ্চ ভাল পাইছোঁ মাজতে অলপ পৰিলোঁ অঁ চাবি চাইব বঢ়িয়া বঢ়িয়া এনেই ইফালে ইফালে জঁপিয়াই থাকিবি না তাজ ফ্ৰী ষ্টাইলৰ নিচিনা তাজে তই এনেই জঁপিয়াই থাকে ন য'ত ত'ত তাজ এনেই এটা কেনেকৈ ভৰি এনেই জঁপিয়াই থাকে পোক পাক য'তে ত'তে জঁপিয়াই থাকে মানে য'ত মন যায় তাতে বহি থাকে আৰু বাইকখন তাৰ আগলৈ নাযায় জেগাতে ৰখি থাকে গ'লে টেলেণ্ট মানে মানুহটো চাইজো ডাঙৰ ন গ'লে এই উঠিলে এৰি দিলি দেই এইডোখৰ মাৰি ওলাই গৈছে তাৰ পৰাই মাৰিব লাগিব ক'ৰবাত বেকাৰ হ'ল নেকি ইমানো নাই হোৱা হয়নে যি হ'ব হা অলপতো অলপ বস্তুটো বুজি নাপাইছোঁ হৈছে কেলে মানে বস্তুটো ইয়াৰ পৰা উঠিছে ইয়াৰ পৰা এই মালকেইটা তাই হেৰি নহয় হেভি নহয় হেভি বুলি নহয় বস্তুটো উঠিছে কেলে তেতিয়াহ'লে আৰে সেইটো হেভি নহয় পৰিছে কাৰণেতো ই লোড ল'ব পৰা নাই উঠি গৈছে খেলটোৱে বুজি পোৱা নাই কেলা এইটো মজবুত হওক ন আৰু কেনেকৈ বনিব লাগে আকৌ সেইটো কিবা এটা মানে মেনুফেকচাৰিং কেলা পাতলা হয় অঁ এইটো যদি এবাৰ দূৰকৈ প্ৰেছাৰ পৰে এই মালটো টানি লৈ যাব ন ইমান পাতলা মালটো সেইটো মতাওতো লগাব নোৱাৰি ন পাৰি ন শকতকৈ লওঁ সেইটো নিশ্চয় লগাব লাগিব সেইটোতো দেখাতে সেইটোৱে লাগিছে সৰু হৈ গ'ল কাৰণেহে লাগিছে এনেকুৱা কেজডাল ছেম টু ছেম খুলি কেনে ছেম টু ছেম চাইজটো বনাব লাগিব হ'ব দে উচুল কৰি ল চাহ এটা ফাটি গ'ল চাহ কেক হৈ গ'ল চাহ কয় এইখন নামি কমচে কম ৱেল্ডিংটোতো ভালকৈ মাৰি দে ৱেল্ডিং মাৰি পঠোৱা নাই ভালকৈ এটা মাৰি পঠিয়াইছে বেগেলা কচম বকবাছ বে 4,000 টকা এনেই গ'ল ক'ত 4,000 5,000 ওপৰ গ'ল আছে বহুত হ'ল 6,500 মান গ'ল কাৰণ ফিটিঙতো কৰিব লগা হ'ল ন এক্সেল ৰড শ্বট কিনিব লগা হ'ল ন এক্সট্ৰাকৈ ভাদুৰীয়া স্থান একাডেমি কি মাৰি পইচা খাই দিলে ৰে তই ললি তোক মই কৈছিলে বনাই দিম 10টা কি মই ভিডিঅ'ত ক'ব আছে মই ভিডিঅ'কেইটা আপলোড কৰা নাই বুলিহে সেইবোৰ কৰিব আছে তাত নামকেইটা লিখি দিব আছে ইমান পইচা লৈছে এইটো খেলা খুব বেছি 25 টকা ল'লেও গাত নালাগিলে অলপ হ'লেও
খুলি কিনে আকৌ প্ৰথম বুজিছা নে কেলা এবাৰ ইয়াত লগাব পৰাকৈ লগাম ৱেল্ডিংটো ভালকৈ মাৰ দে গেলা এটা বাদে উপায় নাই ফুলেন পৰি থাকিব এই যোনটো ভিতৰত এই নটটো দেখিছনে এই নটটোৱেতো সোমালে দীঘল হৈ গ'লগৈ এই পাইপডালত সোমাই গ'লগৈ কেলে হ'ল কচোন কেলে এনেকৈ প্ৰেছাৰ পৰিলে নে প্ৰেছাৰ পোৱা লাগিলে এই চাইড অলপ নহয় পাইপডালো গৰম হৈ আছিলে এই চুইচাৰ গৰম হৈ আছে ন তো এই অলপ নটটো হেঁচা খাই গ'ল একেবাৰে ফাটি গ'লগৈ আজি আয়োজনটো ইমানতে সামৰণিয়ে কৰি দিলে কেলা